লড়াবিলাকক অলমান মুখান হৈ আহি গলেও ভালেই লাগে ভালেই লাগে না সলবলাকে বেছি কৰিব লাগে লড়াবিলাক ইয়ে বড়ি আচ্ছি বাত কৈ ইয়া তো কথা খুব বুজিছে দে ভাল লাগিছে ধুনিয়া লাগে ন হসে ধুনিয়া লাগে হসে আইব্রোসবোৰ আমাতকে বেছি ধুনিয়া হয় আমি তো থ্রেডিং কৰি ধুনিয়া হয় অতি নেচুৰালি ধুনিয়া একচুয়ালি हमारे में तेरे बाप को मत सिखा चल इसी मैटर करे हेयर कट भी लगा दूर सब इतिहास की ही आंखों पर तोला तुक कोई नर खाजे रे खाजी ही हम उन जुरा